কৃষ্ণ জন্মাষ্টমী পাতিছিল। ৰাতিপুৱা আমি ৰাতিপুৱালৈকে কৰিলোঁ। ৰাতিপুৱা আমি নন্দ উৎসৱ হিচাপে শেষ কৰাৰ পিছত আমি প্ৰসাদ খাইছিলোগে। তাতে আমাৰ প্ৰসাদৰ ভিতৰত বহুত ধৰণৰ হেৰিটো তাত আছিলে, সামগ্ৰীটো তাতে আমাৰ কি কি আছিলে হেৰিত আছিলে, চিৰা আছিলে আৰু মুড়ি আছিলে আৰু বুটমা আৰু লগতে এইটো নাৰিকল, তেনেধৰণৰ কেইটামান হেৰি আছিলে কল। কিন্তু ইয়াৰ ভিতৰত আমি চাওঁ মানে গোটেই হেৰিবিলাকক কিছুমান ভাগ ভাগ কৰি খালেতো, কিছুমান ধৰক মাতুন বুটমাটোকে অকল খালে, কিছুমানে অকল চিৰাটোৱে অকল খালে। যিসকল চিৰা বা মুড়ি খাইছিলে এইসকলৰ ঠিকে আছে, ময়ো খাইছিলোঁ ধৰক, কিন্তু মই ঠিকে আছোঁ এতিয়া। মই মাতুন চিৰা আৰু মুড়িটো খালোঁ। কিন্তু যিসকলে এইটো অলপ বেছিকৈ হেৰিবিলাকক খালে, বুটমাটো খালে, এইসকলৰ এইটো তাৰমানে অৱস্থা হৈছে, চব বিষক্ৰিয়া হৈছে। চমখং মিচিং যিটো নামঘৰ, এই নামঘৰতে লগলুং যিটো নামঘৰ তাতে জন্মাষ্টমী উৎসৱ পালন কৰিছিলে। আৰু তাতে প্ৰায় এই অঞ্চলৰ ৰাইজ যিখিনি চমখং মিচিং ন মিচিং অঞ্চলৰ ৰাইজে গৈ পিনি তাতে চবেই বুটমা খোৱা বুলি কয়। আৰু আজি ৰাতিপুৱাই আমাক ৰিপৰ্ট কৰিছে যে এই অঞ্চলটোত মানে যথেষ্ট মানুহ জ্বৰ আৰু মাথা বিষ আৰু বমি হৈছে। আমি সন্দেহ কৰিছোঁ যে এইখিনি ফুড পইজনিং হৈছে, কাৰণ যিহেতু ফুড পইজনিঙৰ যিখিনি লক্ষণ এইখিনি লক্ষণে আমি ইয়াত দেখিছোঁ। আৰু এইটো কাৰণে আমি ৰাতিপুৱাই আমাৰ ডেকা পামৰ যিটো ইনচাৰ্জ ডক্টৰ শশীকান্ত পানাং পানাঙৰ নেতৃত্বতে আমি এটা ইমিডিয়েটলি এটা মেডিকেল টীম পঠিয়াইছিলোঁ। আৰু ইয়াতে আমি দেখিছোঁ বহুত ৰাইজ আক্ৰান্ত হৈছে, বহুত মানুহক আমি চেলাইনো দিছোঁ। এতিয়ালৈকে আমাৰ 83% আমি চালোঁ আৰু ইয়াতে খুব ছিৰিয়াছ কিছুমান ব্যক্তিও আছে। আৰু বাকী সৰু সুৰা যিখিনি আছে সেইখিনি আমি দৰৱ দি পিনি পঠিয়াই দিছোঁ। আৰু ইয়াতে এতিয়া 20-25 মানুহ আমি চেলাইন দি পিনি চিকিৎসা কৰি আছোঁ, অবজাৰ্ভেশ্যন ৰাখিছোঁ। এইটো আমি আমি যিটো আমি ভাবিছোঁ যে চানাৰ পৰা হৈছে বুলি ভাবিছোঁ, যিহেতু পূজা যিটো পূজাত চানা কল বা এনেকুৱা ধৰণৰ কুঁহিয়াৰ এইখিনি আছে আৰু কুঁহিয়াৰৰ পৰা ইজুৱেলি নহয়, আমি চানাৰ পৰাই হৈছে বুলি ভাবিছোঁ। আমি ভাবিছোঁ যে চানা এতিয়া মই ইনকোৱাৰী কৰিম কোনটো জেগাৰ পৰা চানা অনা হৈছিলে, এইখিনি দোকানী আমি অকণমান চাৰ্চ কৰি পিনি চাম যে ক'ৰবাত পইজনিং বা তেনেকুৱা কিবা এটা আছে নেকি। আমি এতিয়া চাই লৈছোঁ, অবজাৰ্ভেশ্যন ৰাখিছোঁ যিহেতু চিকিৎসা কৰি আছোঁ। যদি বেছি যদি ছিৰিয়াছ দেখোঁ তেতিয়া আমি কিছুমান 108ৰ যোগেদি আমি চিভিল হস্পিটেললৈ পঠিয়াম, মানে চিভিল হস্পিটেলত প্ৰেৰণ কৰিম।